নমস্কাৰ, আজি মোৰ লগত আছে মিষ্টাৰ বাবুল গুৰুং। ইয়াত আমাৰ স্পৰ্টছ ফেটাৰ্নিটি তথা আমাৰ চুইমিং ফেটাৰ্নিটিৰ সকলোৱে তেখেতক চিনি পায়, তেওঁগৰাকীৰ প্ৰশিক্ষক হয়। লগতে আমাৰ উঠি অহা চামসকলক বিভিন্ন ধৰণৰ মানে ৱাটাৰ স্পৰ্টছৰ লগত তেওঁ মটিভেট কৰি আছে। য়োগা ডে দিনাখন তেখেতৰ ষ্টুডেণ্টৰ লগত এগৰাকী ষ্টুডেণ্টৰ লগত তেওঁ চুইমিং পুলতে যে য়োগা কৰিব পাৰে তাৰ এটা মেছেজ তেওঁ দিব বিচাৰিছিলে আমাৰ সকলো ৰাইজক। এইটো এছিয়া লিমকা বুক অফ তেওঁ ৰেকৰ্ড হৈছে। ইয়াত আহকচোন তেখেত এই যিটো প্ৰচেষ্টা তেওঁ ল'লে, যিটো মেছেজ তেওঁ দিব বিচাৰে তাৰ বিষয়ে জানিবচোন। নমস্কাৰ, এইবাৰ 8ম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে মই মোৰ লগত 12 বছৰীয়া এজন ষ্টুডেণ্ট মোৰ সাঁতোৰ শিকা সৰু সজাইতে ডক্টৰ জাকিৰ হুছেন নেকটি কমপ্লেক্সত, তাক লৈ পেলাই মই লগত লৈ 30 ঘণ্টা এটা লিমকা বুক অফ ৰেকৰ্ডছ, আছাম বুক অফ ৰেকৰ্ডছ আৰু এছিয়া ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ উদ্দেশ্যৰে আমি 30 ঘণ্টা এটা য়োগা পাণ্ডামিক কৰিছিলোঁ এইবাৰ ডক্টৰ জাকিৰ হুছেন নেকটি কমপ্লেক্স স্পৰ্টছ হোটেল আছাম সৰু সজাইতে। এইটো সঁচাকৈ শলাগ ল'বলগীয়া। আপোনাৰ এইটো প্ৰথম মানে আমাৰ অসমত আপুনি কৰি আমাক দেখুৱালে আমাৰ ৰাইজক, আৰু ৰাইজেও ইয়াত যথেষ্ট আমাৰ যি বিশেষকৈ আমাৰ চুইমিং যিসকলে কৰে তেখেতসকলেও য়োগাৰ প্ৰতি এটা আকৰ্ষণ বাঢ়িব আৰু আমাৰ আমাৰ জনসাধাৰণৰ মাজতো এটা আকৰ্ষণ বাঢ়িব। ইয়াৰ উপৰিও আপুনি বিভিন্ন ধৰণৰ এডভেঞ্চাৰ ৱাটাৰ স্পৰ্টছৰ ওপৰত আপুনি জড়িত হৈ আছে। আমি কেইবাবাৰো যোৱা আপোনাৰ দুবছৰত আমি কেইবাটাও আপোনাৰ নাম শুনিছিলোঁ, যেনেকৈ আপুনি মহাৰাষ্ট্ৰ সৌৰাষ্ট্ৰত আপুনি ৱাটাৰ স্পৰ্টছৰ সাগৰত আপুনি 5 কিলোমিটাৰ 10 কিলোমিটাৰ কম্পিটিশ্যন কৰিছিলে, তাত আপুনি আমাৰ অসমৰ কাৰণে মেডেল লৈ আনিছিলে, তাত আমি গৌৰৱান্বিত। লগতে আপোনাৰ শ্ৰীলংকা ইণ্ডিয়াৰ যিটো 110 কিলোমিটাৰ সাগৰৰ যি ৰুটত আপুনি কভাৰ কৰি এটা খলকনি তুলিছিলে, আমাৰ চুইমিং ফেটাৰ্নিটিত এটা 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 চৰ্চিত বিষয় হৈছিলে। সেই বিষয়ে অলপ কওকচোন, আপুনি মানে সেই কেনেকৈ ধৰণৰ আপুনি এডভেঞ্চাৰ ৱাটাৰ স্পৰ্টছৰ ওপৰত আপুনি আগবাঢ়িছে বা আপুনি কেইধৰণে অনুপ্ৰাণিত হৈছে? চুইমিং বুলি ক'লে অকল চুইমিং পুলতে কম্পিটিশ্যন হয় তেনেকুৱা নহয়, একুৱাটিক্স ইভেণ্ট বুলি ক'লে চুইমিং, ডাইভিং, ৱাটাৰ পল' অ'পেন ৱাটাৰ বুলি এটা ইভেণ্ট আছে, এইটো অলিম্পিক ইভেণ্ট হয় আৰু অলিম্পিক এছিয়ান গেমছ অলিম্পিকত সেই অ'পেন ৱাটাৰ ইভেণ্টটো সংযোজিত। আৰু অ'পেন ৱাটাৰ বুলি ক'লে সাগৰত, নদীত লং ডিষ্টেঞ্চ ইভেণ্টবিলাক, এই ডিষ্টেঞ্চ কেইবা কিলোমিটাৰ সংযোগে এনেকৈ চুইমিং ইভেণ্টবিলাক হয়, কম্পিটিশ্যন হয়। আৰু তাত আমি অসমৰ ফালৰ পৰা মই প্ৰথম ব্যক্তি যে সাগৰীয় প্ৰতিযোগিতাত গৈ পেলাই অসমৰ বাহিৰত সোণৰ পদক বুটলি আনিবলৈ সক্ষম হৈছিলোঁ। আৰু মই যিহেতু কৰিছিলোঁ আৰু এই বস্তুটো অকল আমি পৰীক্ষকৰ লেভেলত নাৰাখি পেলাই পৰীক্ষাৰ্থী লেভেলতো মই লৈ গৈছিলোঁ। 9 বছৰীয়া কণমানি কস্তুৰী গগৈ, অসমৰ এটা আমাৰ মানুহৰ মাজত এটা ধাৰণা থাকে যে অসমত সাগৰ নাই, গতিকে চুইমিং পুলত প্ৰেক্টিছ কৰি সাগৰত কেনেকৈ কৰিব, আৰু সাগৰ সম্পৰ্কত বহুত মানে ভয় বা তেনেকুৱা কিছুমান কথা সোমাই থাকে। তো কস্তুৰী গগৈ নিয়াৰ উদ্দেশ্য এইটোৱে যে মানুহৰ মনত এই ভয়ভাৱটো যাতে আঁতৰি যায়, যে 9 বছৰীয়া ছোৱালীজনী পাইছে যে আমাৰ সন্তানসকলে খেলি নোৱাৰিব। চ' কস্তুৰী গগৈক মই নিয়াৰ উদ্দেশ্য সেইটো, আৰু কস্তুৰী গগৈক নিয়াৰ লগতে মই নামাৰ উদ্দেশ্যটো হৈছে কি, কস্তুৰী গগৈ সাহসটো বাটটো দেখুৱাই দিবলৈ, কাৰণ একো নোহোৱা এটা অসমত সাগৰেই নাই, তাত আপুনি ষ্টুডেণ্ট নি পেলাই সাগৰত প্ৰতিযোগিতা নাম বুলি ক'লে অলপ অসুবিধা তাক নমুৱাবলৈ, গতিকে আগে নিজে কৰিব লাগিব। আপুনি সেই যেতিয়া কৰে আপোনাৰ সেই সাগৰত যিটো পৰিৱেশত আপোনালোকে যে চুইমিং কৰে কেনেকুৱা ধৰণৰ মানে অসুবিধা এনেকুৱা ধৰণৰ আপুনি মানে ফেচ কৰে? চেলেঞ্জটো ফেচ কৰা যায়, অসুবিধা যথেষ্ট ফেচ কৰা যায়, কাৰণ আমাৰ সাগৰ আমাৰ চুইমিং পুলতহে প্ৰেক্টিছ হয়। চুইমিং পুল আৰু সাগৰটো এটা আকাশ পাতল পাৰ্থক্য থাকে, সেইটো কাৰণে অকণমান আমি ডিফাৰেঞ্চটো কমাবলৈ আমি ধৰক এই মৰিগাঁৱৰ চাৰণ বিল, ব্ৰহ্মপুত্ৰ নদীৰ সহায় লৈছিলোঁ, এনেকৈ মহাবাহু ব্ৰহ্মপুত্ৰ আমি প্ৰেক্টিছটো মই তাইক কস্তুৰীকো কৰাইছিলোঁ। আমাৰ কাষতে মেঘালয় বৰাপানী আছে, বৰাপানী লেকতো আমি মই তাইক লৈ গৈছিলোঁ, মই নিজে কৰি দেখুৱাইছিলোঁ, কাৰণ আমি নিজে কৰিলেহে পৰীক্ষাৰ্থীসকলে নতুন কিবা এটা বস্তু তাৰমানে পৰীক্ষাৰ্থীসকল আহিব, ভয় কমিব। চ' এইটো উদ্দেশ্যৰে মই কৰিছিলোঁ আৰু তাইক মানে লৈ গৈছিলোঁ। আৰু অ'পেন ৱাটাৰটো যে অসমত বস্তুটো বিস্তাৰিত কৰিব লাগে, এইটো এটা সৃষ্টি অসমত, যাতে অহা উঠি অহা চামখিনি যাতে অ'পেন ৱাটাৰটো প্ৰতিযোগিতাত ভাগ লয়, সেইটো উদ্দেশ্যে আমি মই এই ইভেণ্ট কৰিছিলোঁ। মই বাবুল গুৰুং, মই এই বস্তুটো ৰিচেণ্টলি আপুনি যিটো 30 ঘণ্টা আপুনি কৰিলে য়োগা, তাত আপুনি এই 30 ঘণ্টা আপুনি ৰাতিও আপুনি কৰিলে,
কোকসুন এনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ কিবা ইনসিডেন্ট হৈছিল নেকি আপোনাৰ ধৰক আপুনি টয়লেটলৈ যোৱা পৰিস্থিতি হওক ভোক লগা ক্ষেত্ৰ হওক বা আপুনি গোটেই ৰাতিটো পানীত থাকিলে সাধাৰণতে এজন মানুহৰ বিভিন্ন ধৰণৰ অসুবিধা কিছুমান আহে তাৰ বিষয়ে অলপ কওকচোন যোগাটো আমি স্পৰ্টছত প্ৰত্যেকটো অলিম্পিক পাৱাৰ গেমছ বুলি ক'লে যোগাত সংযুক্ত হৈয়ে থাকে তেওঁলোকৰ ফিটনেছ এক্সাৰচাইজত আপোনালোকে যদি মন কৰিলে গম পাব এটা পাৱাৰ গেমছত গেমছত এজন এথলিট খেলুৱৈ এজনৰ মবিলিটি ফ্লেক্সিবিলিটি যেতিয়া এক্সাৰচাইজবিলাক কৰে দেট ইজ ওৱান অফ দ্য পাৰ্ট অফ দ্য যোগাটো হৈছে তাতে যোগা সোমাই থাকে আৰু এইটো পাৰ্ট অফ দ্য ট্ৰেইনিং আৰু যোগা উইদাউট যোগা যোগাটো যোগাৰ অবিহনে এজন এথলিটে ভাল পাৰফৰ্মেঞ্চ কেতিয়াও দেখুৱাব নোৱাৰে কাৰণ আমি মই নিজে ৰাষ্ট্ৰীয় খেলুৱৈ হিচাপে সৰুৰ পৰাই মই আমাক যিখিনি এক্সাৰচাইজ কৰোৱা হৈছে তাৰ ভিতৰত আপোনাৰ ধনুৰাসন সোমাই থাকে তাৰ ভিতৰত বজ্ৰাসন সোমাই থাকে তাৰ ভিতৰত নৱাসন সোমাই থাকে তাৰ ভিতৰত আপোনাৰ অনুলোম বিলোলোমৰ পৰা লৈ পেলাই আদি কৰি পেলাই ভস্ত্ৰিকাৰ পৰা লৈ পেলাই কেইবাটাও আসন সোমাই আছে গতিকে যোগ অবিহনে এজন খেলুৱৈ ভাল পাৰফৰ্মেঞ্চ দিবই নোৱাৰে যোগ কৰিবই লাগিব আৰু যিটো চাইক'লজিষ্টৰ পাৰ্ট আহে চাইক'লজিষ্ট মেডিটেশ্যন পাৰ্ট আহে তাতো যোগাৰ প্ৰয়োজন গতিকে যোগ কৰিবই লাগিব ভাল খেলুৱৈ এজনে আৰু মই মোৰ যিখিনি খেলুৱৈ আছে আজি নেশ্যনেল লেভেলত যিখিনি চুমাৰ ভাল পাৰফৰ্মেঞ্চ দি আছে সকলোকে মই যোগা সদায় মোৰ ট্ৰেইনিঙত পাৰ্টত সংযোজিত হৈ থাকে আৰু সেই যোগাৰ কাৰণে যোগাৰ দ্বাৰাই মই খুব ভাল ৰিজাল্ট এটা কৰিছোঁ কৰিব পাৰিছোঁ ৰাষ্ট্ৰীয় পৰ্যায়ত মই মোৰ খেলুৱৈসকলে ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে আৰু সেইটো উদ্দেশ্যৰে মই এটা পানীটো যে যোগা যোগ কৰিব পাৰে সমগ্ৰ বিশ্বৰ দৰবাৰত অসমবাসী অসমৰ ফালৰ পৰা মই এই মেছেজটো দিছোঁ দিব বিচাৰিছোঁ যে পানীটো যোগা কৰিব পাৰি আৰু মোৰ লগত 12 বছৰীয়া ষ্টুডেণ্ট এজনো মই লৈছিলোঁ যাতে সিও কৰক আৰু তাৰ পৰাই মানুহ মটিভেট হওক যোগাটো অকল ঘৰৰ ভিতৰতেই নহয় কৰিব পাৰি বা ফিল্ডত গৈ পেলাই কৰিব পাৰি তেনেকুৱা কথা নহয় আপুনি সাগৰৰ পাৰত ফুৰিবলৈ গৈছে তাতো 5 মিনিট আপুনি নিজক সময় দিয়ক যদি আপুনি চুইমিংটো জানে তেতিয়া পানীত নামিছে তেতিয়া আপুনি যোগ আসন কেইটামান কৰক চুইমিং পুলত গৈছে আজিকালি মানুহৰ ফ্লেটত থাকে ফ্লেটত চুইমিং পুলটো থাকেই তাতো আপুনি 5 মিনিট হ'লেও চুইমিঙৰ মাজত অলপ আসন কৰি লওক কাৰণ যোগ মানুহৰ শৰীৰ নিৰ্মূল কৰি ৰখাত সুস্বাস্থ্য কৰাত এটা উত্তম মানে ঔষধ হিচাপে ধৰা যায় হয়তো বৰ সুন্দৰ প্ৰচেষ্টা আমাৰ গুৰুংদেৱে যিটো আমাৰ আগত তেওঁ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিছে আমি হয়তো সকলোৱে যদি সেই অলপ সময় টাইম নিজকে দি পেলাই যদি কৰোঁ আমি সুস্বাস্থ্যৱান হৈ থাকিব পাৰিম ধন্যবাদ মিষ্টাৰ গুৰুং আৰু অনাগত দিনত আমি তেওঁলোকৰ কথা পাতিম থেংক ইউ থেংক ইউ